এইটো আমাৰ নলবাৰীৰ পেৰিফালে মাংস হৈ গ'ল হাই গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল আজি এটি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালেই আছে আৰু আজি ঘৰত মা নাই দেউতা আৰু মই ৰান্ধনী আজি ঘৰৰ তো ভাবিলোঁ আজি দিনটো কি কৰোঁ আপোনালোকক দেখুৱাওঁ দেউতাই ছাগলীৰ মাংস লৈ আনিছে আৰু মোক বনাব কৈছে মইতো ভালকৈ নাজানো ভালকৈ মানে মই নাজানোৱেই বনাব দেউতাই দেখাই দি থাকিব মই বনাব চেষ্টা কৰিম তো আপোনালোকে ভ্লগটো চাই থাকক আৰু অকণমান আগতে পেহীত আহিছিলে বামুণীৰ পেহী আৰু নলবাৰীৰ পেহী মোক ভ্লগ বনোৱাৰ কথা ক'লে কিন্তু মোৰ মাথাৰ পৰা ওলাইয়ে গৈছে মানে মই অকলে যে চব মানে কেনেকুৱা ঘৰত কোনো নাথাকিলে আলহী আহিলে মানে মোৰ এনেকুৱা হৈ যায় কেনেকৈ কি কৰোঁ কি নকৰোঁ তো ভ্লগ যে বনাব লাগে সেইটো কথা মাথাৰ পৰা ওলাইয়ে গৈছে পেহী ৰাতি থাকিব তো আপোনালোকক গধূলি দেখুৱাই দিম পেহী আহিলে তো এতিয়া বলকচোন পাকঘৰলৈকে যাওঁ কি কৰি আছে দেউতাই আৰু এইফালে ৰন্ধাৰ জগাৰ হৈ আছে পিয়াঁজ আলু কাটি আছে দেউতাই তো আপোনালোকক কেনেকে বনাম কি কৰোঁ দেখুৱাই থাকিম ময়ো বনাম অকণমান অকণমান তো মই নাজানো বনাব যিখিনি পাৰোঁ মানে যি যি বনাওঁ আপোনালোকক দেখুৱাই থাকিম চাই থাকক ত' ফ্ৰেণ্ডছ আপোনালোকে ভাবি আছে মা ক'ত গৈছে মা যোৱা বুলি কৈছোঁ পেহী গধূলি আহিব মানে আজি বাইদেউক ভাত খুৱাব আহিছে পেহীতে নলবাৰীৰ পেহী আৰু বামুণিৰ দুজনী পেহী তো তাত মা গৈছে তো তাত আছে গধূলি আহি পাব আহিব গোটেইকেইটা তো তেতিয়া আপোনালোকক দেখুৱা মই আবেলিক কৈ দিওঁ আৰু মোৰ মাততো দেখিছেনে বহুত দিন হৈ গ'ল কা হৈছিলে কা হৈ মানে ফাটি গৈছে মাতটো ফাটি যায় এতিয়া মানে ভালেই হোৱা নাই কি খালে ভাল হ'ব আকৌ ভাবি পোৱা নাই মানে ইমান বেয়া হৈ গৈছে মাতটো তো এতিয়া ৰান্ধিব পাকঘৰত আহিছোঁ এতিয়া বনাম কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাই আছোঁ যেনেকৈ বনাওঁ আৰু যিখিনি পাৰোঁ তো এইফালে বহাই দিলোঁ লহৰা এতিয়া ইয়াতে পানীখিনি শুকাৰ পিছত ইয়াতে তেল দি দিম ইয়াতে তেল বহাই দিলোঁ তেল কিমানখিনি লাগিব হ'বনে হ'ব শুকান জলকীয়া শুকান জলকীয়া দি দিলো এতিয়া দি দিলোঁ তিয়াজি ভাজি এতিয়া ইয়াতে নহৰু আদা আৰু কিজালে দিলে দি এইখিনি ভাজি ললো এতিয়া মাংসখিনি দিলে আৰু বেছি মাংস নহয় এক পোৱা মাংস কাৰণ দুটা মানুহ বেছি মাংস নালাগে চ' এক পোৱা মাংস আনিছে দুটামানৰ কাৰণে ভাজি আছোঁ মছলা দিয়াখিনি আপোনালোকক দেখুওৱা নাই কাৰণ আৰু সেইখিনি কি দেখুৱাম আৰু ইয়াতে মানে ধৰা মানুহো নাই যে কোনোবাই ধৰি থাকিব তাৰ কাৰণে মানে যি যি পাৰোঁ আপোনালোকক দেখুৱাই দিম এতিয়া মাংসখিনি অকণমান লাৰি ইয়াতে আলুখিনি দি দিম দিলো মই মাংস বনাব নাজানো মই বেলেগে বেলেগৰ আইডিয়াতে বনাই আছো বেলেগৰ মানে দেউতাৰ আইডিয়াত বনাইছোঁ তই এইখিনি অকণমান ভাজি লওঁ আপোনালোকে ভ্লগটো চাই থাকক তাৰপিছত দেখুৱাই আছো এইখিনি ভাজি উঠি কি কৰোঁ কালাৰটো কেনেকুৱা হৈছে ক'ব এতিয়াতো কালাৰটো ধুনীয়া হৈ আছে বাকী পিছত কেনেকুৱা হয় নাজানো টেষ্ট বা কেনেকুৱা হয় এতিয়াতো গন্ধটো বহুত ধুনীয়া হৈ আছে আজি মই ফাৰ্ষ্ট টাইম ছাগলী মাংস বনাই আছোঁ তাতো দেউতাৰ আইডিয়া তহঁতৰ পৰা আইডিয়া মানে তো ফ্ৰেণ্ডছ এয়া ভাজা হৈ গ'ল মাংসখিনি এতিয়া কুকাৰত দি হুইছেল মাৰি দিব তাৰপিছত আৰু ৰেডি হৈ যাব এতিয়া কুকাৰত দি আছে মাংসখিনি এটা বজাৰত ঢালি দিবা নাই বা তো সেইখিনি হোৱাৰ পিছত এইপিনে চাউল মানে ধুই থৈ থোৱাই আছে তাৰপিছত ভাত বহাব মাংসখিনি হোৱাৰ পিছত আৰু এইফালে নেচেৰা কুটি থৈ দিছে তো মাংসখিনি হুইচেল মৰাৰ পিছত ভাত বহাই দিব ত' চাই থাকক আপোনালোকে আৰু কি কি কৰোঁ আৰু মানে হুইচেল মৰা হোৱাৰ পিছত আৰু কি কৰে লহৰাত দি উত উতাল খোৱায়ে নে নোখোৱায়ে দেখুৱাই থাকিম কাৰণ মইতো নাজানো মানে দেউতাই যি কয় তাকে কৰি আছোঁ তো কি কৰে আপোনালোকক মানে কৰা যেতিয়া কৰি থাকে তেতিয়াহে ক'ব পাৰিম কি কৰি আছে চাই থাকোঁ ভ্লগটো আৰু মাংসখিনি কুকাৰত দি পানী দি পানী দি দিব লাগিব পানী নিদিয়াকৈ হুইচেল মাৰিব নোৱাৰে পানী দি এবাৰ মানে কি বহাই দিলে হ'ল ঢাকনিখন মাৰি তো এটা এটা বা দুটা হুইচেল মাৰিলে আৰু নমাই থৈ দিলে হৈ গ'ল আৰু সেইফালে কুকাৰটো বহাই দিছে আৰু এতিয়া মই ফ্ৰাই কৰিব ওলাইছোঁ নেচেৰা তো নেচেৰাখিনি এতিয়া বহাই দিলোঁ এইফালে নেচেৰাখিনি বহাই দিলোঁ আৰু গৰম হৈ গৈছে লৰ এটা আকৌ পৰা গৰম হৈ আছেতো বহাই দিয়াৰ লগে লগে এইফালে দি দিলোঁ হালধি নিমখ দি দিছোঁ অকণমান এয়া নিমখ দি দিলে এইফালে ভাজা হৈ আছে নেচৰা ভাজা আৰু সেইপিনে মাংস তো এইখিনি হোৱাৰ পিছত ভাতকেইটা হ'লে আৰু হৈ গ'ল খাব তো মই ভাজি লওঁ নেচেৰাখিনি কাৰণ মোবাইল ধৰি ধৰি ভাজাটো মানে অলপ দিগদাৰ আমাৰ মানে মোক ধৰি থবাইল ধৰা মানুহ নাই যে ঘৰত ভাজা ভাজা হৈ গ'ল হুইছেল মাৰিলে আৰু তিনিটা হুইছেল মাৰিব লাগে ত' এইফালে মাংস হৈ গ'ল দেখুৱাই আছো আপোনালোকক বেক কেমেৰাৰে কেনেকুৱা হৈছে কালাৰটো এতিয়া আৰু গেছত মানে বহাই দিব লাগিব অকণমান উতাল আহিব লাগিব তাৰপিছত আৰু খাব পাৰিম দেখুৱাইছোঁ আপোনালোকক বেক কেমেৰাৰে মাংসৰ কালাৰটো কেনেকুৱা হৈছে কি আলু ভাজিব লাগিব গোট নালাগে ইমান ভাঙি দিবা এটা দুটা ভাঙি দিবা তো এয়া গেছত বহাই দিলোঁ বহাই দিলোঁ নহয় দেউতাই বহাই দিলে মানে মই এইখিনি কৰা নাই কাৰণ মই যদি কৰোঁ দেউতাই মোবাইল ধৰিব নোৱাৰে তো মই এইখিনি দেউতাক কৰিব দিছোঁ যদি মানে মই কৰি থাকোঁ নহয় মই দেখুৱাব নোৱাৰোঁ আপোনালোকক কি কি কেনেধৰণত কৰিলোঁ তাৰ কাৰণে এইখিনি দেউতাক কৰিব দিলোঁ তো দেখুৱাইছোঁ ৰ'ব এয়া কুকাৰৰ পৰা ওলাই লহৰাত বহাই দিলে আৰু এতিয়া মানে উতাল আহিব দিছোঁ উতাল আহিলে আঞ্জাখন ধুনীয়া হৈ যাব আৰু মাংসখিনি ধুনীয়াকৈ সিজিছে কেনেকুৱা হৈছে কালাৰটো জনাবচোন দেউতা আৰু মই বনাইছোঁ আমি দেউতা ইমান আৰু কুকাৰত দি বনালে নহয় ফ্ৰেণ্ডছ মাংসটো ধুনীয়া চফ্ট হয় মানে বয়সস্থ মানুহেও খাব পাৰে মানে দাঁত নথকা মানুহেও মানে মাংসটো খাব পাৰে কিন্তু যদি আপোনালোকে ভাজি ভাজিয়ে মানে সিজাই কিনে বনায় তেতিয়া মানে ইমান চফ্ট নহয় কুকাৰত দিলে যিমানখিনি চফ্ট হয় ত' আপোনালোকে বনাই চাব পাৰে আমি যেনেকৈ বনাইছোঁ আৰু যদি কোনোবাই বনাই চাই কেনেকুৱা হয় টেষ্টটো আপোনালোকে কমেণ্টত জনাব আপোনালোকৰ ভাল লাগিবও পাৰে নালাগিবও পাৰে কিন্তু মোৰ ভাল লাগে এনেকৈ কুকাৰত হুইছেল মাৰি বনালে মানে ভাল হয় আৰু মাংসটো খাবলৈ ভাল তো ফ্ৰেণ্ডছ ভাত হ'ল গোটেইখিনি বনোৱা হৈ গ'ল এতিয়া খাওঁ আৰু মই শ্বৰ্টছৰ কাৰণে ধুনীয়াকৈ মানে কাঁহীখন সজাই কিনে চৰ্টছো বনালোঁ শ্বৰ্টছ বনোৱাও হ'ল এতিয়া ভাত ভাত খাই লওঁ সেইপিনে দেউতাই খাবলৈ গৈছে আৰু মই এইফালে খাওঁ আৰু পেঞ্চত বহি অঁ আপোনালোকক দেখুৱাই আছোঁ কাঁহীখন সজোৱাত কেনে কেনেকুৱা হৈছে আৰু মাংসখন দেখাত কেনেকুৱা হৈছে সেইটো কমেণ্ট কৰি জনাব আপোনালোকক বেক কেমেৰাৰ দেখুৱাই আছোঁ ৰ'ব তাৰ আগত পানীৰ বটল এটা লৈ যাওঁ কাৰণ কেমেৰা হ'বৰ কাৰণে ষ্টেণ্ড নাই মোৰ ত' ফ্ৰেণ্ডছ এয়া ভাত সাজি লৈছোঁ এইপিনে এয়া ছাগলীৰ মাংস আৰু পিঁয়াজ তিয়ঁহ এনেকৈ লৈ লৈছোঁ আৰু এইপিনে নেচেৰা ভাজি ত' মাংসৰ কালাৰটো কেনেকুৱা হৈছে জনাব বিলাহী দিয়া নাই তাৰ কাৰণে অকণমান কালাৰটো বেলেগ হৈছে কিন্তু বিলাহী দিলে আৰু বেছি ধুনীয়া হয় ত' এতিয়া ভাত সাঁজ খাই লওঁ চাই থাকোঁ আপোনালোকে ভাবটো এতিয়া খাই আপোনালোকক কৈ আছোঁ টেষ্টটো একচুৱেলি কেনেকুৱা হৈছে ভাল হৈছে বিলাহী দিলে আৰু বেছি টেষ্টি লাগিলে কিন্তু ফাৰ্ষ্ট টাইম বনোৱা হিচাপে ঠিকে আছে মাৰ নিচিনা হোৱা নাই যেনিবা তথাপিতো আৰু ঠিকে আছে ভাল লাগিছে খাই তো ফ্ৰেণ্ডছ আপোনালোকক তেতিয়া কৈছিলোঁ যে নলবাৰীৰ পেহীয়ে আপোনালোকক দেখুৱাম আহিলে মই তেতিয়া দেখুৱা নহ'লতো দেখুৱাই দিম এইটো আমাৰ নলবাৰীৰ পেহী হয় তো আজি থাকিব তাৰ কাৰণে ভাবিলোঁ এতিয়া দে দেখুৱাই দিওঁ ৰাতিপুৱা দেখুওৱা নহ'লতো আজি ৰাতি থাকিবতো ভাবিলোঁ গধূলিয়ে দেখুৱাই দিম তো আপোনালোকে ভ্লগটো চাই থাকক এতিয়া পেৰিয়তে ফুৰিব যাব ত' ভাবিলোঁ এতিয়াই দেখা দেখুৱাই দিওঁ কাৰণ মই ভ্লগটো এণ্ড কৰিম তো আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ যদি আপোনালোকৰ চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যোনে যোনে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিবতো আজিৰ কাৰণে পাবাই